সানডে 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 দিনটো কেনেকৈ যায়, কিমান ব্যস্ত হৈ থাকা গমেই পোৱা নাযায়। আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ সানডে দিনটো। আপোনালোকেনো কি কৰি থাকে, মই কি কৰোঁ, আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। আৰু কিছুমান এনেকুৱা ব্যক্তি আছে যে নিজৰ ৱাইফে ঘৰত কিনো কৰি থাকে বুলি অলপ চক কৰে, বাহিৰত কাম কৰি থকা হাজবেণ্ডেই হওক বা বাহিৰত কিবা কৰি থকা, কেনেকৈনো এগৰাকী ৱাইফে কেনেকৈ ঘৰত সময় পাৰ হৈ নিজৰ মানে পৰিয়ালৰ লগতে গোটেই ঘৰখন চম্ভালি ৰখা সকলো দায়িত্ব পালন কৰি থাকে, তাকে দেখাবলৈ বিচাৰিলোঁ। অলপ আপোনালোকে চাই থাকক, যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কণ্টিনিউ কৰক ভিডিঅ'টো, ভাল লাগিব আপোনালোকক। মৰ্ণিং ফ্ৰেণ্ডছসকল, আজি হৈছে ছানডে, ফেব্ৰুৱাৰী মাহৰ আজি 26 তাৰিখ, আৰু ৰ'দটো ইমান ধুনীয়াকৈ ওলাই আহিছে কেইবাদিনো বৰষুণৰ পিছত। আৰু এয়া মই বহি লৈছোঁ ভাতৰ টেবুলত মৰ্ণিঙৰ ভাতটো খাবলৈ, যিহেতু আমি ব্ৰেকফাষ্ট বুলি ক'লে প্ৰায় বেছি মানে ভাতেই খাওঁ, কাৰণ কেতিয়াবাহে এনেকুৱা ৰুটি চুটি বা হালকা ফুলকা বস্তু খোৱা হয়। আজি ছানডে ভাত খাই লওঁ, যিহেতু বহুত কাম পৰি আছে দেওবাৰ দিনটো আজি। চাই থাকক তেতিয়াহ'লে দিনটোৰ আৰম্ভণি কৰিছোঁ এয়া ভাত খায়েই আৰু গোটেই দিনটো। এয়া খোৱাৰ টেবুলত বহি লৈছোঁ। আজি আছে এয়া আলু, আলুৰ লগত ৰঙা মৰিচা শাক নেকি কি বুলি কয় এইটো, লাল ভাজি বুলি কয় কোনোবাই কোনোবাই, মই ইমান ভালদৰে নাজানো চব্জিটো কি বুলি কয়। এয়া ভাতৰ লগত খাই লওঁ। আৰু আমাৰ ছোৱালী এতিয়া ডাঙৰ হৈছে আৰু মোকে এতিয়া শিক্ষা দিছে। আমাৰ ছোৱালীয়ে কৈছে গৰম পানী খালে হেনো তাই নাকেদি পানী ওলাই থাকে, কাঁহ হয়, হেনো ঠাণ্ডা পানী খালে হেনো কাঁহ নহয়, মোক শিক্ষা দিছে। এতিয়া ডাঙৰ হৈছে আৰু ছোৱালী শিক্ষা দিবই আৰু। ফুলৰ টাপ কেইটামান আনিছোঁ, ফুলৰ টাপকেইটা ফুটা কৰি ল'ব লাগিব, এইকেইটা চাৰিটা চাৰিটামান কৰিম, বেছি নকৰোঁ। এয়া গৰম কৰি আছোঁ গজালটো, এইটো ফুটা কৰি ল'ব লাগিব।
এগৰাকী ওয়াইফ হিচাপেতো সকলোৰে ঘৰখনত যদি ফেমিলি মেম্বাৰ বেছি হয় সকলোৰে ভাগে ভাগে কোনে কেনেকৈ খাই ভাল পায় এনেকৈ বনাই দিয়া কৰি দিয়া গোটেই ঘৰখনৰ সকলোখিনি দায়িত্বৰ লগতে নিজক ভাল ধৰণে ৰখা গোটেই ঘৰখন আগুৱাই নিয়াৰ কাৰণে বহুতখিনি অৱদান থাকে এগৰাকী মহিলা হিচাপে। আপোনালোকে নিশ্চয় এইখিনি কথা বুজি পায়, মই কোৱাৰ প্ৰয়োজনীয়তা নাই, তথাপিও কিছুমান মানুহ আছে, ব্যক্তি আছে এনেকৈ ব্লেম কৰে নিজৰ ৱাইফৰ আগত। অলপ ভাল দৃষ্টিৰে চাবলৈ খোজক। মই ক'ব খোজা নাই যে সকলো নাৰীয়ে শুদ্ধ, তথাপিও কিছুমান শুদ্ধ নাৰীৰ ওপৰত মানে ভাল নাৰীৰ ওপৰত মানে এনেধৰণৰ কিছুমান নিৰ্যাতন চলে আৰু কিছুমান বহুতো অঘটন ঘটিছে, সেইকাৰণে মই ক'ব খুজিছোঁ। ভিডিঅ'টোতো বহুত শ্বৰ্টকৈ অলপেই দেখাইছোঁ, তথাপিতো অলপমান দেখালোঁ, সম্পূৰ্ণ দেখাব পৰা নাই গোটেইখিনি, তাৰ বাবে দুঃখিত। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰি দিছোঁ। যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকল মানে ব্যক্তিৰ মনত এনেকুৱা ধৰণৰ ভ্ৰান্ত ধাৰণা থাকে নিজৰ ৱাইফগৰাকীৰ ওপৰত, মানে ভাল ৱাইফৰ ওপৰতো চক কৰে, সেইটো যাতে হ'ব নালাগে। ভাল ধৰণে কওক, মৰমেৰে বুজাওক তেওঁক, তেওঁ ভাল হ'ব, ভালকৈ থাকিব, আপোনাৰ নিজৰ ঘৰখনৰ কাৰণেই তেওঁ কাম কৰি আছে আৰু কাম কৰি যাব।